সো আমি কি কৰিম এই ক্লাছটোত আমি হিষ্টৰিকেল টাইমলাইন অকমান বুজিব চেষ্টা কৰিম ঠিক আছে সে আমি হিষ্ট্ৰি পঢ়ি থাকো বাট হিষ্টৰিকেল টাইমলাইনটো আমি মনত থবলৈ বহুত দিগদাৰ হৈ যায় ৰাইট সো হিষ্টৰিকেল টাইমলাইনটো আমি বুজিম কেনেকৈ আমি এনচিয়েণ্টৰ পৰা বুজিম এনচিয়েণ্টৰ পৰা হিষ্টৰিকেল টাইমলাইনটো কেনেকৈ আগবাঢ়িছে ঠিক আছে সো যদি মই আঁকিবলৈ যাওঁ দিস ইজ the timeline and A2 হৈ গল the present day 2025 right this is the present day 2025 হৈছে এটো আৰু যদি মই ব্যাক গুছি যাও see what is history is all about studying of the past আমি এই টাইমলাইন টো যিমানখিনি ইভেন্টস হৈ গল ইভেন্টস খিনি বিষয় পঢ়িব লাগে আমি রাইট তো ইভেন্টস খিনি বিষয় আমি কেনেকৈ পঢ়িম এতিয়া how will you study we will go back in time ঠিক আছে তো যদি মই স্টার্ট কৰো যদি মই ব্যাক গৈ থাকো then মই suppose মই start কৰিব পাৰো I'll use a different ink here তো মই start কৰিম suppose ইয়াৰ পৰা start কৰিলো I started from 2500 BC ঠিক আছে তাৰ পৰা লৈ মই যদি গুছি যাও 1900 BC লৈ 1900 BC লৈ যদি মই গুছি যাও এই পাৰ্টটো হৈ যাব দা ইন্ডাস ভ্যালি সিভিলাইজেশন Indus Valley civilization of mature phase to hobo eto right it is the mature phase of the Indus Valley civilization ঠিক আছে তাৰ পাছত এই মাজৰ সময়খিনি অলপ গ্যাপ থাকিব তাৰ পাছত যদি মই ইয়াত আহো this part 1400 BC 1400 BC মই ক'ব পাৰো it is the time when the Aryans came to India it is the time of the early Vedic age ঠিক আছে the white skinned Aryans হে হোয়াইট স্কিন আরিয়ান যি সকলে আহিছিলে খাইবার বলান পাস পার কৰি আহিছিলে যদি আমি ম্যাপ চাবো ম্যাপত আমি গম পাম ওকে উইল তো ম্যাপত মই দেখাব পাৰো সকলোকে so this was see ইয়াত তোমালোকে চাব পাৰা it is the map of the early Vedic period right 1500 1400 doesn't matter 1500 BC পৰা লৈ 1000 BC লৈকে মই কম যে এটো আছিল early Vedic period ইন্ডো আরিয়ানস খিনি এই ফলৰ পৰা এই ব্যাকটেৰিয়া মাৰ্গিয়ানা আৰ্কিওলজিক্যাল কমপ্লেক্স যেটো মেনশন কৰা আছে এই ফলৰ পৰা হুমাই আহিছিলে পাৰ কৰিছিলে গন্ধাৰা তাৰ পিছত ইন্ডাস নদীৰ ওচৰত মেইনলি সেটেলড আছিল এটো সময়ৰ ভিতৰত আরিয়ানস were mainly settled in the Sapta Sindhu region okay or near the Indus river and its tributaries ঠিক আছে এটো আছিল early Vedic period ত আরিয়ানস বিলাকে only ঋগবেদাটোৱে বনাইছিল only ঋগবেদা ঠিক আছে দেন যদি আমি আৰু আগবাহু টাইমলাইনটোত we can come here এটো মই অলপ স্পেশালি মাৰ্ক কৰিব লাগিব এই টাইমটো because এই টাইমটোত কি হৈছিল it can be called as the discovery of iron discovery হৈছিল এই টাইমটোত এটো হৈ যাব 1000 BC 1000 BC iron discovery হৈছিল right and iron discovery পাছত মানুহৰ লাইফষ্টাইলত বহুতখিনি চেঞ্জেস আহিছিল আরিয়ানস বিলাকৰ লাইফৰ বহুত চেঞ্জেস আহিছিল they started to learn the new iron technology আৰু iron technology হিকা পাছত আরিয়ানস বিলাকৰ লাইফত ইমানে চেঞ্জেস আহিলে যে they started to build empires right আমি সাম কেনেকে তো এটা বস্তু মই সকলোকে কৈ দিও ইয়াৰ ভিতৰত যে ইয়াৰ আইৰন ডিস্কভাৰীৰ আগৰ যিখিনি টাইম আমি পঢ়িছো হে টাইমখিনি আমি ডাইৰেক্টলি ক'ব পাৰো ইট ইজ দা টাইম অফ দা ষ্টোন এজেছৰ টাইম আছিল এটো ঠিক আছে আৰু আইৰন ডিস্কভাৰীৰ পাছত আমি আইৰন এজত সোমাই গলো we entered into the iron age ঠিক আছে এটো ইন্ডিয়ান হিষ্ট্ৰি টাইমলাইন দেখাইছো মই ওকে আমি যদি বিচাৰো টাইমলাইনটোত আৰু ব্যাকো যাব পাৰো we can go back further we can move further back ঠিক আছে ইয়াত যদি 10000 BC যদি আহি যাও 10000 BC একেবাৰে আমি ক'ব পাৰো একদম প্যালিওলিথিক এজ ঠিক আছে একদম প্যালিওলিথিক এজ একদম ষ্টোন এজ তেতিয়া ইন্ডাস নদী ওচৰটো কোনো ধৰণৰ সিটিজ নাছিল হেতু টাইমত ঠিক আছে আৰু ব্যাক যাব পাৰো আমি ইফ ইউ উইশ আৰু ব্যাক গুছি গলো আমি আৰু ব্যাক গলে আমি সাপোজ মই কৈছো 1 লাখ BC 1 লাখ BC একেবাৰে তেতিয়া হিউম্যান বিংছৰ বেলেগ স্পিচিজ আছিল পৃথিৱীত যেনেকৈ হোমো সেপিয়েন্স আমি মডাৰ্ণ আমি থাকি গলো হোমো সেপিয়েন্স হোমো হাবিলিস আছিল থাকিব পাৰে হোমো ইৰেক্টাস থাকিব পাৰে
ঠিক আছে তো এইটো টাইমলাইন আমি ডিসকাস নকৰো হিষ্ট্ৰীত নালাগে এইখিনি টাইমলাইন উইল টক আফটাৰ উইল টক দিস এবাউট দিস টাইমলাইন ঠিক আছে তো ইয়াত যদি আমি চাওঁ আইৰন ডিসকভাৰী পাছৰ যিটো টাইম আছিলে ফ্ৰম 1000 BC till you can say 600 BC এইটো টাইম হৈ গ'ল লেটাৰ বেদিক এজৰ সময় হয় এইখিনি ঠিক আছে এণ্ড তাৰ পাছত 600 BC পাছত after 600 BC see later Vedic age or since iron discovery hole iron discovery pasot Aryan bilakor e jikhini white skin Aryans ahisile e Aryan jikhini ahisile Aryans bilakor lifestyle changes ahile they started to learn iron technology gos katiba arambho korile gotike Indus Valley ba Sapta Sindhu region or pra shift kori hati Gangetic Valley le move koribo start korile Gangetic Valley buli kole upper Gangetic Valley le ঠিক আছে তো 600 BC লকে হেকিনি কাম চলিলে দেন 500 BC যদি আমি চাও 500 BC আমি দেখা পাও ইন্ডিয়াত মহাজনপদাস আছিলে ইন্ডিয়াত 500 BC ইন্ডিয়াত মহাজনপদাস আছিলে ওকে সি এটো হৈ গল আৰ্লি বেদিক পিৰিয়ডৰ ম্যাপ এটো আৰিয়ানস বিলাকৰ টেৰিটৰি হয় হেতু সময় ভিতৰত আৰিয়ানস বিলাক ইয়াতে সেটেলড আছিল ঠিক আছে তাৰ পাছত যদি আমি লেটাৰ বেদিক ম্যাপ চাও তেতিয়া আমি চাব পাৰো এই বস্তুটো ওকে দিস ইজ লেটাৰ বেদিক ম্যাপ সি লেটাৰ বেদিক পিৰিয়ডৰ টাইমটো হৈ গল 1000 BC to 600 BC মই কৈছো এন্ড লাইফষ্টাইলটো ইয়ালৈকে আহি গল এই যেটো বৰ্ডাৰ হয় এই বৰ্ডাৰ লকে আহি গল আপাৰ গেঞ্জেটিক ভ্যালিলে শিফট কৰি গল ইয়াতে ঠিক আছে দে শিফটেড টু দা আপাৰ গেঞ্জেটিক ভ্যালি মানে এফালে পৰা মুভ কৰি এফালে আহি গল মুভ কৰিব কেনেকে পাৰিলে বিকজ আইৰন টেকনলজি শিকিলে এন্ড গছ কাটিবলে সুবিধা হল ঠিক আছে গছ কটাৰ লগে লগে মানুহৰ লাইফষ্টাইল লট আৰু এটা চেঞ্জেস আহিলে দ্যাট ইজ দে স্টাৰ্টেড টু ডু এগ্ৰিকালচাৰ আৰ্লি বেদিক আৰিয়ানস কিনি এগ্ৰিকালচাৰ নকৰিছিলে বিকজ মাটি খান্দিবলে হাতিয়াৰ নাছিলে এতিয়া তেওঁলোকৰ ওচৰত হাতিয়াৰ আছে ফাইন তো এটো কাৰণে মাটি খান্দিব স্টাৰ্ট কৰিলে এন্ড দে যদি মাটি খান্দিব পাৰিলে তেতিয়া এগ্ৰিকালচাৰ স্টাৰ্ট হ'ল আৰু এগ্ৰিকালচাৰক লুক আফটাৰ কৰিবলে এটো সময়ৰ ভিতৰত আৰিয়ানছৰ লাইফষ্টাইল সেটেলড লাইফষ্টাইলে কনভাৰ্ট হৈ গল ঠিক আছে দেন যদি মই 500 BC লে যাও ইন্ডিয়াৰ 500 BC ম্যাপটো এটো হৈছে সি 500 BC কোনটো হয় আৰ্লি বেদিক ম্যাপটো ইয়াত আছিল লেটাৰ বেদিক ম্যাপটো ইয়াত হ'ব 500 BC ম্যাপটো মহাজনপদাসৰ সময় আছিল এটো মই দেখাই দিছো সকলোকে দিস ইজ আ মহাজনপদাস ৰাইট তো সি 500 BC আৰিয়ানছৰ লাইফষ্টাইল এই জায়গাটোৰ পৰা শিফট কৰি লোৱাৰ গেঞ্জেটিক ভ্যালিলে গুছি গৈছিলে আৰু লোৱাৰ গেঞ্জেটিক ভ্যালিত স্পেসিফিক্যালি ক'ব গলে নতুন টেৰিটৰিয়েল কিংডমস ফৰ্ম হৈছিলে হেখিনি হৈ গল কিংডমস লাইক কোশালা কাশী মগধ অংগা উজ্জৈন মানে মই এনেকৈ ক'ব পাৰো আৰ্লি বেদিক আৰিয়ানস খিনি ইয়াত আছিলে সেটেল লেটাৰ বেদিক আৰিয়ানস খিনি ইয়াত আছিলে সেটেল আৰু তাৰ পাছত 500 BC ফালে আৰিয়ানছৰ লাইফষ্টাইল গুছি গল এটো ফালে লোৱাৰ গেঞ্জেটিক ভ্যালি ফালে শিফট কৰি গল ঠিক আছে আৰু যিখিনি মই মাৰ্ক কৰিলো এতিয়া অংগা মগধ কাশী কোশালা পঞ্চালা কুৰু মৎস্য অৱন্তী এখিনি হৈছে 500 BC সময়ত থকা মহাজনপদাস ঠিক আছে according to Buddhists আৰু Jain books হেৰু টাইমত 500 BC there were 16 mahajanapadas fine there were 16 mahajanapadas okay again timeline le ঘুৰি যাও আমি তো যদি মই 500 BC কথা পাতো see metal wise কবলে গলে iron age সত হুমাই গলো আমি stone age পা উলাই আহিছো we have entered the iron age iron cultures আহিবলে start হল ইন্ডিয়া ঠিক আছে and যদি মই specifically mahajanapadas বা 500 BC কথা পাতো 500 BC is very special because 500 BC তে বুদ্ধা এক্সিস্ট কৰিছিলে 500 BC তে
মহাবীৰ জৈন এক্সিষ্ট কৰিছিলে 500 BC এটো টাইম হয় যেতিয়া ইণ্ডিয়াৰ সেকেন্ড আৰবানাইজেশন দেখা পাইছো আমি ইণ্ডিয়াৰ সেকেন্ড আৰবানাইজেশন দেখা পাইছো ঠিক আছে দ্যাট মিন্স ইণ্ডিয়াৰ প্ৰথম আৰবানাইজেশন শেষ হৈছিলে ইয়াত 1900 BC বেলেগ এটা ইংক ইউজ কৰিছো 1900 BC ইণ্ডিয়াৰ প্ৰথম আৰবানাইজেশন শেষ হৈছিলে 500 BC ফালে ইণ্ডিয়াৰ সেকেন্ড আৰবানাইজেশন ষ্টাৰ্ট হৈছিলে ঠিক আছে ইজ দিস ক্লিয়াৰ তো আকৌ ম্যাপলে যদি দেখাও মই ম্যাপ লৈ দেখালে মাটা বস্তু কম যে 500 BC in 500 BC কোশালা বলা যেটা মহাজনপদ আছিলে কোশালাত আয়োধ্যাও পৰে আয়োধ্যা ইজ দা বার্থ প্লেস অফ লর্ড শ্রীরাম আৰু আয়োধ্যাত আৰু এটা জায়গা পৰে শক্য তো শক্য ইজ দা বার্থ প্লেস অফ গৌতম বুদ্ধ ঠিক আছে শক্য ক্লানত জন্ম হৈছিলে তেওঁ এক্সাক্ট জায়গা কবলৈ গলে লুম্বিনী নেপাল ইন্ডিয়া নেপাল বৰ্ডাৰ ফলে তেওঁ জন্ম হৈছিলে ঠিক আছে আৰু এটো 500 BC তে তেওঁ এক্সিষ্ট কৰিছিলে তাতকে আগতে জন্ম হৈছিলে বাট এই টাইমত তেওঁ এক্সিষ্ট কৰিছিলে ঠিক আছে আৰু হে টাইমতে মগধ এম্পায়াৰো ফ্লৰিশ কৰিছিলে মগধৰ ৰজা হেতু টাইমত আছিলে বিম্বিসাৰা 500 BC মগধৰ ৰজা আছিলে বিম্বিসাৰা ঠিক আছে আৰু ইণ্ডিয়াত আকৌ এবাৰ আৰবান সিটিজ দেখা পাইছিল ইমান সময়ৰ ভিতৰত সব সো ইমান সময়ৰ ভিতৰত ৰাইট 1900 BC শেষ হৈছিলে আৰবান সিটিজ আৰু এতিয়া আকৌ গৈ মিলি 500 BC আকৌ ষ্টাৰ্ট হৈছে আৰবান সিটিজ ঠিক আছে টাইমলাইনটো যদি আৰু আগ বঢ়াও মই তেতিয়া মই ক'ব পাৰো 326 BC 326 BC টাইমলাইনটো ইম্পৰ্টেন্ট কিয় হয় গম পোৱা নে 326 BC টাইমলাইনটো ইম্পৰ্টেন্ট এটো কাৰণে হয় বিকজ হে টাইমটোত আলেকজান্ডাৰ অ্যাটাক কৰিছিলে ইণ্ডিয়াত আলেকজান্ডাৰছ ইনভেজন অফ ইণ্ডিয়া ওকে আৰু যদি আৰু আগ বাঢ়ি যাও আমি ইয়াৰ 5 বছৰ পাছত আফটাৰ 5 ইয়াৰ্স দ্যাট ইজ 321 BC এই টাইমটো হৈ যাব দা ফৰ্মেশন অফ দা মৌৰ্যন এম্পায়াৰ দা ফৰ্মেশন অফ দা মৌৰ্যন এম্পায়াৰ ঠিক আছে আৰু যদি মই মৌৰ্যন এম্পায়াৰ টু বিষয় ডিসকাস কৰো মই আৰু আগবঢ়া নিব পাৰো টাইমলাইনটো ঠিক আছে আমি যদি ডিসকাস কৰো 250 BC 250 BC ত আমি অশোকাক লগ পাও অফ দা মৌৰ্যন এম্পায়াৰ অশোকা ঠিক আছে উই মিট অশোকা আৰু মই যদি টাইমলাইনটো 200 BC লে লৈ যাও তেতিয়া অশোকা খতম হৈ যায় অশোকা টাইমটো ইয়াত খতম হৈ যায় ঠিক আছে আৰু আমি এটা বস্তু গম পাও ইণ্ডিয়াত এনশিয়েন্ট ইণ্ডিয়াত দুটা ডাঙৰ এম্পায়াৰ আছিল এটা হৈ গল মৌৰ্যন এম্পায়াৰ যেটো ফৰ্ম হৈছিল নো টাইমত আৰু নেক্সট হৈ গল দা গুপ্তা এম্পায়াৰ ফৰ্ম কেতিয়া হৈছিল 320 AD ত ফৰ্ম হৈছিল গুপ্তা এম্পায়াৰ ইন 320 AD right that means 200 BC ত মৌৰ্যন কিংডম খতম হৈছিল আৰু 320 AD ত গুপ্তা এম্পায়াৰ ফৰ্ম হৈছিল ঠিক আছে that means ইয়াৰ মাজত year 1 ত Jesus Christৰ জন্ম হৈছিল year 1 ত ঠিক আছে year 1 ত কাৰ জন্ম হৈছিল Jesus Christ that means মৌৰ্যন কিংডম and Gupta Empire তুমি লিখি দিছো Gupta Empire মৌৰ্যন কিংডম আৰু Gupta Empire মাজত approx কব গলে 500 বছৰ ডিফাৰেন্স আছিল 500 years gap ইয়াৰ মাজত কি হৈছিল তেতিয়া হলে ইয়াৰ মাজত মানে মৌৰ্যন কিংডমৰ পাছত আৰু Gupta Empire আগত ইণ্ডিয়াত বেলেগ বেলেগ কিংডমস আছিল বা বেলেগ বেলেগ ধৰণৰ মানুহ ৰুল কৰিছিল ইণ্ডিয়াত যেনেকে 200 BC পাছত যদি আমি চাও বেলেগ ইংক ইউজ কৰিম এটো কাৰণে তো মই পোষ্ট মডাৰ্ন ম্যাপ দেখা দিব পাৰো ইয়াত মৌৰ্যন কিংডম পাছত কি হৈছিল তো আফটাৰ দা মৌৰ্যন কিংডম ডিক্লাইনড তো মৌৰ্যন কিংডম ডিক্লাইন হোৱা পাছত আমি এটা বস্তু গম পাও মৌৰ্যন কিংডম ডিক্লাইন কেতিয়া হল 200 BC পাছত ডিক্লাইন হল ৰাইট আমি এটা বস্তু গম পাইছো ঠিক আছে
তো মডাৰ্ণ কিংডম ডিক্লাইন হোৱা পাছত আমি এটা বস্তু চাব লাগে যে ইণ্ডিয়াত দুটা সাইডত এক্টিভিটি চলিছিলে ওকে এটা হৈ গল ইন্দাস নদীৰ বাহিৰত এটা হৈ গল ইন্দাস নদীৰ ভিতৰত আগৰ দিনত ইন্দাস নদী ক্যান বি কনসিডাৰ্ড টু বি দা বৰ্ডাৰ অফ ইণ্ডিয়া অলমোষ্ট দা বৰ্ডাৰ অফ ইণ্ডিয়া ঠিক আছে তো ইন্দাস নদী বাহিৰত এক্টিভিটি কি চলি আছিল মই কম বা ভিতৰত প্ৰথমটো কৈ লওঁ ইন্দাস নদী ভিতৰত মানে ইণ্ডিয়া ভিতৰত যিখিনি হৈছিল মডাৰ্ণ কিংডম নাইকিয়া হোৱা পাছত তো মগধত আছিল মডাৰ্ণ কিংডম তো মগধত মডাৰ্ণ কিংডমৰ জায়গাত শুঙ্গা এম্পায়াৰ আহিছিল শুঙ্গা এম্পায়াৰ পুষ্যমিত্ৰ শুঙ্গায়ে ফৰ্ম কৰিছিল ঠিক আছে আৰু যদি মই মহাৰাষ্ট্ৰ ফলৰে কথা পাতো ডেক্কানৰ কথা পাতো সতবাহানা এম্পায়াৰ আহিছিল সতবাহানাস আৰু যদি সাউথ ইণ্ডিয়া কথা পাতো ছোলাস পাণ্ডিয়াস ছোলা ছেড়া পাণ্ডিয়াস ঠিক আছে ইন্দাস ভ্যালি যদি বাহিৰৰ কথা পাতো তেতিয়া ইয়াত ফৰেন অ্যাটাকস হৈছিল প্ৰথম অ্যাটাক কৰিছিল ইন্ডো গ্ৰীক সকলে ইন্ডো গ্ৰীকৰ ফেমাস কিং আছিল মেনান্ডাৰ আৰু মিলিন্দ যোন ইণ্ডিয়া অহা পাছত বুদ্ধিজমলৈ কনভাৰ্ট হৈছিল ইন্ডো গ্ৰীকৰ ওপৰত আছিল শাকাস দেন আছিল পাৰ্থিয়ানস এটাৰ ওপৰত আছিল কুশানাস কোন আছিল কুশানাস আছিল ঠিক আছে আৰু যদি মই এই মাজৰ সময়খিনি কথা পাতো মডাৰ্ণ কিংডম ডিক্লাইন হোৱা পাছত গুপ্তা ফৰ্ম হোৱা আগত যেটো কথা পাতো তেতিয়া এইখিনিয়ে আহিব ইয়াত আহি যাব ইন্ডো গ্ৰীক্স আহিব ইয়াত ঠিক আছে ইন্ডো গ্ৰীক্সৰ শাকাজ আহিলে ইণ্ডিয়া দেন এডি হৈ গ'ল ইয়াত ইয়াৰ 1 ক্ৰাইষ্টৰ জন্মৰ পিছত এডি হৈ গ'ল তো এইখিনি সব বিসি চলি আছিল বিফোৰ ক্ৰাইষ্ট ইয়াত তো সব এডি আহি গ'ল এতিয়া ঠিক আছে তো ক্ৰাইষ্টৰ জন্মৰ পাছত যিখিনি টাইম হ'ব তাত 72 এডিত এজন ৰজা আহিব যাৰ নাম হ'ব কনিষ্কা আৰু কনিষ্কা নাইকিয়া হোৱাৰ পাছত দ্যাট মিন্স কুশানা এম্পায়াৰ নাইকিয়া হোৱাৰ পাছত গুপ্তাজ সকলক লগ পাওঁ আমি গুপ্তাজ সকলক 320 এডিত লগ পাওঁ আৰু গুপ্তা খিনি থাকিব কেতিয়ালৈকে they will be in power till you can say 550 AD এই গুটেখিনি মই এপ্ৰক্স লৈছো হা এক্সাক্ট কোৱা নাই মই জাস্ট এপ্ৰক্স লৈ টাইমলাইনটো বুজাবলৈ জাস্ট এই ইয়াৰখিনি লৈছো ঠিক আছে তো 550 AD ওচৰত মই ক'ব পাৰো যে গুপ্তাজখিনি নাইকিয়া হৈ যায় আৰু গুপ্তাজখিনি নাইকিয়া হোৱাৰ পাছত ইয়াত হৰ্ষবৰ্ধনৰ ৰুল আৰম্ভ হয় হৰ্ষবৰ্ধনৰ বিষয়ে আমি সকলোৱে গম পাওঁ ৰাইট ভাস্কৰ বৰ্মনৰ কিমান ভাল লগৰ আছিল হৰ্ষবৰ্ধন ঠিক আছে তো হৰ্ষৰ টাইমটো আৰম্ভ হৈ যায় আৰু হৰ্ষা টাইমটো শেষ হোৱা পাছত আমি ক'ব পাৰো যে আমাৰ ইণ্ডিয়াৰ এনশিয়েন্ট টাইমটো শেষ হৈ যায় ইণ্ডিয়াৰ এনশিয়েন্ট টাইমটো ইয়াতে আমি খতম কৰিব পাৰো ঠিক আছে তো এই কমপ্লিট যেটো মই এনেকে জুম আউট কৰি দেখাই দিও এটা তোমালোকে আৰু ভালকে গম পাবা চাগে ওকে ইয়াতকে বেছি জুম আউট নহয় আৰু ওকে সি এক কমপ্লিট টাইমলাইন যদি মই দেখাও ইন্দাস ভ্যালি সিভিলাইজেশন আৰম্ভ কৰিছিল আমি আৰ্লি বেদিক এজ পালো ইয়াত আমি লেটাৰ বেদিক এজ পালো মহাজনপদাস পালো আমি দেন আলেকজান্ডাৰ ইনভেজন পালো ফৰ্মেশন অফ দা মৌৰ্যাস পালো অশোকাক পালো 200 BC ওচৰত অশোকা ঢুকাই গ'ল গুপ্তা এম্পায়াৰ ফৰ্ম হৈছে 320 AD তাৰ মাজৰ টাইমখিনি ইন্ডো গ্ৰীক্স শাকাস পাৰ্থিয়ানস এণ্ড কুশানাছৰ ফেমাস কিং আছিল কনিষ্কা তাৰ পাছত গৈ মিলি আমি গুপ্তাক লগ পালো and then we met হৰ্ষবৰ্ধন আমাৰ ভাস্কৰ বৰ্মনৰ বহুত ভাল লগৰ আছিল ঠিক আছে so this was the entire timeline start কৰা হৈছিল চোৱা এনেকে start কৰি আমি এতিয়া ancient টো খতম কৰি দিলো right we have finished the ancient Indian history timeline ঠিক আছে thank you